আপনারা দেখছেন বাস্তব উপস্থাপন, আমি রাজীব। বন্যা পরিস্থিতি মোকাবিলায় আসছেন আরো সেনাবাহিনীর জোয়ান, পৌঁছেই উদ্ধার অভিযানে নামবেন তারা। সমান্তরালভাবে শহরে ত্রাণ বণ্টনের জন্য দিশপুর থেকে আসছেন 10 জন উচ্চপদস্থ প্রশাসনিক আধিকারিক। বিদ্যুৎ ব্যবস্থা স্বাভাবিক করে তুলতে এপিডিসিএলের এক বিশেষজ্ঞ দল আসছেন শিলচরে। বন্যা পরিস্থিতির খোঁজ নিতে শিলচরে এসে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ঘোষণা, বায়ুসেনার হেলিকপ্টারে প্রতিদিন পানীয় জল ও খাদ্য সামগ্রী বিতরণ করা হবে। গৌহাটি থেকে প্রতিদিন 1 লক্ষ বোতল পানীয় জল আনা হবে বলে জানালেন মুখ্যমন্ত্রী। আবহাওয়া স্বাভাবিক হলে 2-3 দিনের ভিতর পরিস্থিতি স্বাভাবিক হবে আশা ব্যক্ত করেন তিনি। মুখ্যমন্ত্রী উল্লেখ করেন, শহরের বন্যা পরিস্থিতি কোনো প্রাকৃতিক দুর্যোগ নয়, মানুষের দ্বারা সৃষ্টি করা হয়েছে এই পরিস্থিতি। বেতুহান্দিতে নদীবাঁধ কেটে দেওয়ার ফলে ভয়ঙ্কর বন্যার কবলে পড়েছে শিলচর। ইএনডি বাঁধ কাটায় জড়িতদের বিরুদ্ধে নেওয়া হবে কঠোর ব্যবস্থা জানালেন মুখ্যমন্ত্রী। বায়ুসেনার বিশেষ হেলিকপ্টারে বৃহস্পতিবার শিলচরে বন্যা পরিস্থিতির খোঁজ নিলেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। এদিন জেলা প্রশাসন কার্যালয়ে প্রশাসনিক আধিকারিকদের নিয়ে এক বৈঠকেও মিলিত হন তিনি। সাংবাদিক বন্ধু বান্ধবী সকল, শিলচৰৰ টাউনত আমাৰ যি অভূতপূৰ্ব বান পৰিস্থিতি বা ফ্লাড হৈছে, সেই ক্ষেত্ৰত আমি মানুহক কেনেকৈ সহায় কৰিব পাৰোঁ তাৰ বিষয়ে জিলা উপায়ুক্তৰ কাৰ্যালয়ত আমাৰ এখন বৈঠক হ'ল। আৰু তাৰ আগতে এয়াৰফৰ্চৰ ফ্লাইটত বৰাক উপত্যকাৰ প্ৰায়বোৰ এৰিয়া মই বিমানেৰে চাবৰ কাৰণে সক্ষম হৈছিলোঁ। আমাৰ ইয়াতে শিলচৰত ৰাইজক সহায় কৰিবৰ কাৰণে NDRFয়ে কাম কৰি আছে, SDRFয়ে কাম কৰি আছে, আৰু আমাৰ আৰ্মীয়ে কাম কৰি আছে। অহা কালি আৰ্মীৰ আৰু ইয়াতে জোৱান বা আৰ্মীৰ কলাম ইয়াতে আৰু আহিব, যাতে অহাকালিৰ পৰা আমি সাহায্য আৰু পুনৰ সংস্থাপনৰ কাম আমি যাতে আৰু বেছিকৈ কৰিব পাৰোঁ। এপাৰ্ট ফ্ৰম ডেট, গুৱাহাটীৰ পৰা আমি পানীৰ বটলে হওক বা আন যিখিনি প্ৰয়োজনীয় বস্তু সেই গোটেইখিনি আমি এয়াৰক্ৰাফ্ট দি অহাকালিৰ পৰা আনিবৰ কাৰণে ঠিক কৰিছোঁ। ডেইলি 1 লাখ বটল পানী আমি শিলচৰত আনিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আজি গুৱাহাটীৰ পৰা APDCLৰো ইঞ্জিনিয়াৰসকল আহিব, যাতে ট্ৰেন্সফৰ্মাৰবিলাক যিমান পাৰি সোনকালে আমি ৰিচাৰ্জ কৰিব পাৰোঁ। ৰিলিফৰ ক্ষেত্ৰতো ডিষ্ট্ৰিক্ট মই কৈছোঁ যে গোটেইকেইটা ৱাৰ্ডতে স্থানীয় ৰাইজক সহযোগ লগত লৈ আমি মেক্সিমাম ৰিলিফৰ অপাৰেশ্যন কৰিব লাগে আৰু কোনো ধৰণৰ নীতি নিয়মৰ মাজত নুসুমাই ৰাইজক যিমান পাৰোঁ আমি সহায় কৰিব পাৰোঁ। যদি নতুনকৈ বৰষুণ নহয়, মই ভাবোঁ যে অহা 2-3 দিনৰ ভিতৰত পৰিস্থিতি উন্নত হ'ব। অহা কালি আমাৰ শিলচৰত বা কাছাৰ জিলাত ৰিলিফৰ কামত সহায় কৰিবৰ কাৰণে 10 জন নতুন অফিচাৰো আহিব, যাতে ডিষ্ট্ৰিক্ট হেল্প কৰিব পাৰে, আৰু ময়ো আহি থাকিম। গতিকে মই ভাবোঁ যে অন্ততঃ নেক্সট 48 আৱাৰ্ছৰ পৰা পৰিৱেশটো ভাল হ'ব, প্ৰভাইডেড এইটোৱে যে নতুন বৰষুণ হ'ব নালাগে। এজ অফ নাও এজ ফাৰ এজ মাই ইনফৰ্মেশ্যন ইজ কনচাৰ্ণ, দ্য মেডিকেল কলেজ হেজ ইলেক্ট্ৰিচিটি বিকজ দে হেভ ৰিপেয়াৰ্ড ফ্ৰম টুডে এণ্ড টুমৰো ইন নেক্সট 24 আৱাৰ্ছ লট অফ ট্ৰেন্সফৰ্মাৰ উইল বি এবল টু ৰিপেয়াৰ এণ্ড ৰেষ্টোৰ, বাট দ্য ট্ৰেন্সফৰ্মাৰ হুইচ আৰ আণ্ডাৰ ৱাটাৰ দেট উইল বি ডিফিকাল্ট টু গিভ চাৰ্জ বিকজ দেট মাইট লিড টু চাম এক্সিডেণ্ট। আজি ৰাতিপুৱা আমি বহুতল ভৱন যিমানকেইটাত পাৰোঁ, অলমষ্ট 30 বিল্ডিঙৰ ওপৰত আমি এয়াৰ ড্ৰপ কৰিছোঁ আৰু ডেইলি ৰাতিপুৱা এয়াৰ ড্ৰপ হৈ থাকিব। এনেকুৱা আছে যে ওপৰত ইলেক্ট্ৰিচিটি আছে, টাৱাৰ আছে, তাতে ফ্লাইটটো ৰখিব নোৱাৰে। কিবা এটা এয়াৰ ড্ৰপ কৰিলে তাৰ আগত ফ্লাইটটো ৰখি দিব লাগে, সেইখিনি নোৱাৰে। গতিকে তথাপিতো যিমান পাৰে আজি ৰাতিপুৱা 30 বিল্ডিঙৰ ওপৰত এয়াৰ ড্ৰপ হৈছে আৰু একেটা দিন কণ্টিনিউৱাছলি এইটো চলি থাকিব। কোনো কাৰণে সম্ভৱ নহয়। যেতিয়া ব্ৰহ্মপুত্ৰ বা বৰাকত পানী থাকিব তেতিয়া এম্বেকমেণ্ট বনোৱা সময় নহ'বই। এতিয়াও আপ টু অক্টোবৰলৈকে এম্বেকমেণ্ট বনাব নোৱাৰে, বনালেও অকণমান পানী আহিলে উৰাই লৈ গুচি যাব।
খনন হ'ল তথাপিতো পানী বেছি আহিলে, পানী বেছি আহিলে আৰু নমামিকটো নামানিব নহয়, হাঁ বা তাতকৈ বহুত বেছি পানী আহিছে আৰু বেটুকান্দিটো মানুহে ভাঙি দিছে। সেইটো সেইটোকে হ'ব ব্যৱস্থা নহয়, সাংঘাতিক ব্যৱস্থা গ্ৰহণ কৰা হ'ব নহয়, সাংঘাতিক ব্যৱস্থা যেনেকৈ মাজে মাজে বৰাকত হৈ আছে তেনেকুৱা সাংঘাতিক ব্যৱস্থাই হ'ব। পাৰ্মানেণ্ট চলিউশ্যনটোতো কোনোবাই এডভাইচ দিলে যে এনেকৈ কৰিলে পাৰ্মানেণ্ট হ'ব, উই আৰ মষ্ট ওৱান টু ডু ইট, কিন্তু যেতিয়া পাহাৰৰ পৰা পানী আহে আৰু মানুহে যেতিয়া মথাউৰি ভাঙি দিয়ে তাত কি পাৰ্মানেণ্ট ব্যৱস্থা হ'ব পাৰে? কালি ধৰক আপুনি পাৰ্মানেণ্ট ব্যৱস্থাই কৰিলে, দহজন মানুহে গৈ ভাঙি দিলে, তেতিয়া তাত কি ব্যৱস্থা হ'ব? এইটোতো হোৱা ফ্লাড নহয়, ইটো আজ ফ্লাড ক্ৰিয়েটেড ফ্লাড। ক্ৰিয়েটেড ফ্লাডত কি ব্যৱস্থা হ'ব পাৰে? যদি নেচাৰে কৰে আপুনি কিবা এটা চিন্তা কৰিব পাৰে, কিন্তু মানুহে যদি ভাবে মই পানীটো লৈ আহিম বুলি তেতিয়া আপুনি কাক বচাব পাৰিব? মই ইয়াৰ পৰা যিমান ভিডিঅ' পাইছোঁ মানুহেতো নিজেই কৈ আছে যে আমি ভাঙি দিছোঁ বুলি। গতিকে মানুহে ভাঙি দিলেতো তাত কোনো টেকন'লজি কাম নকৰিব।